জয় হিন্দ সবরমানে ভিহকল এটা বহুতে ভাল খবরলৈ আহিছো আপোনালোক মাজলৈ NDA ন্যাশনাল ডিফেন্স একাডেমি ফালৰ পৰা পুনৰ নতুন কৈ পদ মুকলি কৰা হৈছে এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকে সিম্পল মেট্ৰিক পাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ পার্সেন্টেজ নালাগে কোনো ধৰণৰ এক্সপিৰিয়েন্স সার্টিফিকেট নালাগে যদিহে আপোনালোকে সিম্পল মেট্ৰিক পাস কৰি থৈছে তেতিয়াহে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব তাৰ কাৰণে বয়স সময়সীমা কিমানৰ পৰা কিমান লাগে দিছে টোটেল কিমান পদ মুকলি কৰা হৈছে স্যালারি কিমান দিব সকল বিলাক ডিটেইলস ভিডিওটো জুইতে ফুল ইনফরমেশন হকারে আপোনালোক ডিটেইলস হকারে স্টেপ বাই স্টেপ আপোনালোক বিবরে বিচাৰিছো ভিডিওটো সম্পূৰ্ণ ৰূপে চাই থাকিব আৰু জৰিহি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব আৰু লগতে ইয়াৰ ফুল নোটিফিকেশন ভিডিও ডেসক্রিপশনত দিয়া আছে গপিনি আপোনালোকে এবাৰ চেক আউট কৰি লব পাৰিব ডিটেইলস বিলাক চেক আউট কৰিব পাৰিব indiajobsupdate.com অফিচিয়েল সাইটত ভিজিট কৰি আৰু জৰিহি আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত এতিয়ালৈকে যদি জয়েন হোৱা নাই অতি শীঘ্ৰে আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে জয়েন হৈ লওক তাৰ ইম্পৰ্টেন্ট সকলবিলাকৰ আপডেট আপোনালোকে অতি সোনকালে পাই থাকিব আৰু লগতে এছএছচি জিডি কনষ্টেবল বা আসাম পুলিচৰ বাবে যদি আপোনালোকে ডেইলি মক টেষ্ট দিব বিচাৰে তেতিয়া আমাৰ অফিচিয়েল সাইটৰ ভিজিট কৰিব indiajobsupdate.com এছএছচি জিডি কনষ্টেবলৰ বাবে আমি আসামিস ল্যাংগুৱেজৰ মক টেষ্ট দি আছো আগত এছএছচি জিডি কনষ্টেবলৰ যিমান এক্সাম হৈছিলে তাত যি যি কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনবিলাক অসমীয়ালৈ অনুবাদ কৰি আপোনালোকক এতিয়া আসামিস ল্যাংগুৱেজত দি আছো যদি আপোনালোকে মক টেষ্টসমূহ দিয়া নাই তেতিয়া অতি শীঘ্ৰে আমাৰ অফিচিয়েল চাইটৰ ভিজিট কৰিব indiajobsupdate.com ভিডিঅ' ডেসক্ৰিপশ্যনৰ লিংক দিয়া আছে নাইবা আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে জইন হৈ লওক ভিডিঅ' ডেসক্ৰিপশ্যনৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে মক টেষ্টসমূহ ডেইলি আপোনালোকে ৰেগুলাৰ দিব পাৰিব এতিয়া মই আপোনালোকক ডিটেইলছবিলাক জনাবলৈ বিচাৰিছো NDA নেশ্যনেল ডিফেন্স একাডেমী ফালৰ পৰা যিখিনি পদ মুকলি কৰা হৈছে পদবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাম ডিপাৰ্টমেণ্ট নেম নেশ্যনেল ডিফেন্স একাডেমী NDA ফালৰ পৰা এইখিনি পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট ফেব্ৰুৱাৰী মাহৰ 16 তাৰিখলৈকে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব পোষ্ট নেম গ্ৰুপ চি কাৰণে এইখিনি পদ মুকলি কৰা হৈছে অফিচিয়েল ৱেবছাইটৰ নাম হৈছে nda.gov.in অফিচিয়েল ছাইটত গৈ পিনি আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আমাৰ হোৱাটছআপ গ্ৰুপত এতিয়ালৈকে যদি জইন হোৱা নাই জইন নাও ক্লিক কৰি আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে জইন হৈ লওক ইম্পৰ্টেণ্ট ডেট এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 27 জানুৱাৰীৰ পৰা এপদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব এপ্লিকেশ্যন লাষ্ট ডেট 16/2/2024 16 ফেব্ৰুৱাৰীলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজ UR OBC SC ST এক্স ছাবিচমেণ্ট PWD ফিমেল কোনো কেণ্ডিডেটে এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেণ্ট মোড আপোনালোকে অনলাইন মাধ্যমতো কৰিব নালাগে অফলাইন মাধ্যমতো আপোনালোকে কৰিব নালাগে অল কেটেগৰীৰ কাৰণে ফিকে আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰিব তাৰপৰা নেক্সট হৈছে এজ লিমিট এণ্ড চেলাৰী ইয়াতে আপোনালোকৰ চেলাৰী আৰু এজ লিমিটৰ ডিটেইলছ দিয়া আছে পাই টেট আপোনালোকে বহুকেইটা দেখিবলৈ পাব লোৱাৰ ডিভিজন ক্লাৰ্ক ষ্টেনোগ্ৰাফী গ্ৰেড টু ড্ৰাফ্টমেন তাৰপৰা কুক ফায়াৰমেন কাৰ্পেণ্টাৰ এনেকুৱা ধৰণৰ ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব ইয়াতে বয়সৰ সময়সীমা কিছুমানক 18 বছৰৰ পৰা 27 বছৰলৈকে দিছে আৰু লগতে এজ ইলেকশ্যন পাব চেলাৰী 19,000ৰ পৰা 900ৰ পৰা 63,200লৈকে আপোনালোকে চেলাৰী পাব এইবিলাকৰ ডিটেইলছ আপোনালোকে নিজে ধুনীয়াকৈ আপোনালোকে চেক আউট কৰি ল'ব MTS অফিচাৰ এণ্ড ট্ৰেইনিঙৰ কাৰণে আপোনালোকে 18 বছৰৰ পৰা 25 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু লগতে এজ ইলেকশ্যন পাব চেলাৰী 18,000ৰ পৰা 56,900লৈকে আপোনালোকে চেলাৰী পাব তাৰপৰা নেক্সট হৈছে NDA ভেকেঞ্চি ডিটেইলছ টোটেল ভেকেঞ্চি 198টা ভেকেঞ্চি মুকলি কৰা হৈছে NDA নেশ্যনেল ডিফেন্স একাডেমী ফালৰ পৰা ইয়াত কোন কেটেগৰীৰ কাৰণে কিমানটা ভেকেঞ্চি আছে ডিটেইলছবিলাক আপোনালোকে নিজে ধুনীয়াকৈ এবাৰ চেক আউট কৰি ল'ব ভিডিঅ' ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে ইয়াতে আপোনালোকৰ NDA ৰিক্ৰুইটমেণ্ট পোষ্ট নেম এণ্ড ভেকেঞ্চি ডিটেইলছো ইয়াত দিয়া আছে লোৱাৰ ডিভিজন ক্লাৰ্কৰ কাৰণে 16টা আছে মেইন আৰু কুকৰ কাৰণে আছে আপোনালোকৰ 14টা আৰু বেছিকৈ আপোনালোকে ভেকেঞ্চি আপোনালোকে ইয়াতে দেখিবলৈ পাব MTSৰ কাৰণে ভেকেঞ্চি বেছিকৈ দেখিবলৈ পাব পায় আপোনালোকৰ মিনিমাম MTSৰ কাৰণে 151টা ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব কাৰ্পেণ্টাৰ আছে ফায়াৰমেনৰ ভেকেঞ্চিও আপোনালোকে দেখিবলৈ পাব তাৰপৰা নেক্সট হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে এটা ভেকেঞ্চি বিষয়ে আপোনালোকক যিখন নটিচ আহিছে সেই নটিচখনত উল্লেখ আছে যিখিনি MTS মাল্টিটাস্কিং ষ্টাফ অফিচাৰ ট্ৰেইনিঙৰ কাৰণে যিখিনি পদ মুকলি কৰা হৈছে 151টা সেই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে চিম্পল মেট্ৰিক পাছ কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো বিষয়ে আপোনালোকে গম পালে আদাৰ যিখিনি আপোনালোকৰ ভেকেঞ্চি আছে যেনে কাৰ্পেণ্টাৰ ফায়াৰমেন কুক এইখিনি বিষয়ে এতিয়ালৈকে এই নটিফিকেশ্যনখনত উল্লেখ কৰা নাই যে কি কি কোৱালিফিকেশ্যন লাগিব ফুল নটিফিকেশ্যন যেতিয়া আহিব আকৌ আপোনালোকক এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম এতিয়া এখন আপোনালোকৰ এমপ্লয়মেণ্ট নিউজত আহিছে সেইকাৰণে আপোনালোকৰ সকলোবিলাকৰ ডিটেইলছ এই নটিচখনত উল্লেখ নাই যিদিনা আপোনালোকৰ ফুললি নটিফিকেশ্যন আহিব NDA অফিচিয়েল ৱেবছাইটত সেইদিনাই আপোনালোকৰ সকলোবিলাকৰ ডিটেইলছ আপোনালোকে পাই যাব কিন্তু আপোনালোকে MTSৰ যিখিনি ভেকেঞ্চি আছে 151টা সেই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব হাউ টু ফিল ইন NDA গ্ৰুপ চি
অনলাইন ফর্ম যদি আপোনালোকে পদবিলাক প্রতি ইন্টারেস্ট যদি এপ্লাই করব বিচাৰে তেতিয়া আপোনালোকে 27 জানুৱাৰী 2024 পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে ইম্পৰটেন্ট ওয়েবসাইট লিংক দিয়া আছে অফিচিয়েল ওয়েবসাইটৰ লিংক দিয়া আছে এটা যিখন শর্ট নোটিফিকেশন আছে হে শর্ট নোটিফিকেশনখনো ডিটেইলস দিয়া আছে আপোনালোকে এবাৰ ধুনিয়াকে চেক আউট কৰিবিন আপোনালোকে ফুল ডিটেইলস বিলাক চাই লব সো বনমানি বিকল এখনি আছে এনডিএ ন্যাশনাল ডিফেন্স একাডেমি ফল পৰা যিখিনি পদ মুকলি কৰা হল এই পদবিলাকৰ ডিটেইলস ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনালো যদি ভিডিওটো ভাল পালে সকলো বনমানি বিকে যাতে ভিডিওটো শেয়ার করুক যাতে সকলোয়ে গম পাক সো দিলা ভাই জয় হিন্দ বন্দে মাতরম জয় অসম ধন্যবাদ।